প্ৰহ্লাদজ্যোতি বৰাৰ কথাৰে। মই এগৰাকী বিধৱাই কৈছোঁ। বুকুতে সামৰি থওঁ মনৰ গোপন কথাবোৰ। নিশা হ'লে বিচনাত খেপিয়াই ফুৰোঁ মানুহজনৰ স্মৃতিবোৰ। তেওঁ যেতিয়ালৈকে জীয়াই আছিল সেউতাত বেলিটো জ্বলি আছিল। তেওঁ যেতিয়ালৈকে জীয়াই আছিল ওঠৰ ভাগত ডালিম কঠীয়া দাঁতবোৰে হাঁহিছিল। তেওঁ জীয়াই থাকোঁতে চন্দুকত ৰঙীন কাপোৰবোৰে নৃত্য কৰিছিল। তেওঁ জীয়াই থাকোঁতে আইনাখনে সুখতে বাৰে বাৰে নাচিছিল। তেওঁ জীয়াই থাকোঁতে মোৰ দুখবোৰে বিদায় মাগিছিল। তেওঁ জীয়াই থাকোঁতে বুকুখনত ফাগুনৰ পচুৱাজাকে আমনি কৰিছিল। এতিয়া তেওঁ নাই। তেওঁ মৰমতে দিয়া নামটো সলাই সকলোৱে দিলে এটাই নাম, বিধৱা। সকলোৱে চিনাকি কৰি দিলে তোৰ এযোৰেই পোছাক বগা। সেন্দুৰৰ টেমাটো ডাষ্টবিনত পৰি থাকিল। ৰঙীন কাপোৰযোৰত হাও ধৰিল। মানুহে কথা ক'বলৈ চল পালে। আন পুৰুষৰ লগত কথা পাতিলে সমাজে মোক বেচা বুলি হাঁহিলে। পুৱাতে চেনেল পেহীহঁতে মই কি কৰোঁ ক'ত যাওঁ তাৰে ঘৰে ঘৰে মেল পাতে। মতাটোৰ মূৰাটো খালো বুলি বহুতে মোক ঠাট্টা কৰে। সেইবোৰ মই সহ্য কৰিও আছোঁ আজিও জীয়াই। নিজ সন্তানক মানুহ কৰিম, তাক সদায় বুকুতে লহোৱাই। বিধৱাৰ দুখবোৰ মুৰ্গীয়ে জাবৰ খুচৰা দি সমাজে খুচৰি চায়। ডেকাবোৰেও মোক দেখি মিঠা হুহুৰি মাৰে সদায়। মই বিধৱা হ'লেও আজলি হৈ নাথাকোঁ সদায়।